হ্যালো ফ্রেন্ডস, আজি আৰু লগ পালোঁ। আজি ভিডিঅ'টো দেখাবলৈ লৈছোঁ যে উৎসৱৰ গণ যেনেকৈ পূজাৰ বেলবৰণ পতা হয় তেনেকৈ উৎসৱৰো গণ পালন কৰা হয়। আজি আমাৰ উৎসৱৰ আৰম্ভণি হয়, আপোনালোক ভিডিঅ'টো দেখাই আছোঁ, চাই থাকক। এই উৎসৱত কলগছ চলগছ পোতা হয়, পূজাটো পতা হয়। হ'লে আজি আমাৰ এতিয়াৰ পৰাই মানে উৎসৱৰ আৰম্ভণি। আজি গণ হয়, গণত ভাওনা হয়, নাটক হয়। আজি মই শুৱালকুছিত যে আপোনালোকক সকলো বস্তু দেখাম। বজাৰত হয়, শংকৰ মন্দিৰত কি কি হয় আপোনালোকক দেখাই যাম, চাওক। উৎসৱত মানে ভাওনা চাওনা হয়। আকৌ এইখিনি দেখালোঁ, পিছত আৰু লগ পাম। এই আমাৰ চিন্তুত দাঢ়ি আহিল। আমি
Kamu lagi karami.
Bye bye. Aji tholu. Bye.